ভায়ে ভায়ে বুলি সপালিকাল নিজেই খান জখিনি খাল ভায় হতই কোকাই হতই ঘর হে রুয়া ভি বাড়ি হে রুয়া ভি আবি হে রুয়া ভি জাতি জীবনত বহুত গান হনিছো কিন্তু এনেকয়া গান হনিলে মনটো এনে ভাল লাগে যায় ও ইলাই গথন খুলিছ ভাগে ভাগে করি নিজো

মহ পণ্িত হয় হব হব দে চানি তই কচোন বগা ৰং আৰু কলা ৰং দুইটাক যদি হয় তেনেহলে ই কেনেকুৱা বগলীৰ বিষয়ে বেছি বৰ্ণনা কৰি থাকিব নালাগে বগা ৰং আৰু কলা ৰং লগ লগালে ইনে কওঁতে তই বগলী বুলি কলি যায়

হ'ব ছাৰ আজি মই যিটো সপোনাৰ্থ কবিতা লিখি আনিছো সেইটো ছাৰ আগতকৈ অলপ বেলেগ ধৰণৰ নহয় ছাৰ ছাৰ আপুনি শুনকচোন গম পাই যাব একেবাৰে তই হৈছ আকাশত জিলিকি থকা তৰা মই হৈছো পৃথিৱীত দৌৰি থকা ঘোঁৰা তই হৈছ বৈ যোৱা এখন দীঘল নদী মই হৈছো বাৰীত থকা চলা এখন বিচনাত বন্দুকৰ ভিতৰত সোমাই থকা গুলি তই হৈছ চব্জি খোৱা ধুনীয়া ধুনীয়া প্লেট মই হৈছো আখৰ লিখা কলা কলা চিলেট মূৰত চমু টোকা চাই চমু টোকাৰ বিষয়টো হৈছে ভেকুলীক কিয় নেপা নেকি মাতিবলৈ ছাৰ পোৱাটো পাই বাৰু বাৰু হ'ব দিয়ক ভেকুলী ভেকুলী উম ভেকুলী হৈছে ভেকুলী যাৰ বিভিন্ন ধৰণৰ থাকিব পাৰে যেনে চুখ ভেকুনী পানীত থকা ভেকুনী ঘূৰি ফুৰা ভেঁকুনী ইত্যাদি ইত্যাদি ভেকুলীবিলাকৰ শক্তিলে যদি ছাৰ আমি মন কৰোঁ তেনেহ'লে ইয়াৰ শক্তি বহুত আছে হয় ভেকুলীৰ শক্তি ভেকুলীৰ পাৱাৰ বহুত হয় ছাৰ ভেকুলীৰ বিষয়ে যদি আমি বেলেগকৈ কবলৈ যাওঁ তেনেহলে ভেকুলী এটা গুৰুত্বপূৰ্ণ অংশ হৈছে ইয়াৰ জনপ্ৰিয়তা প্ৰত্যেকজন মানুহৰে ছাৰ জনপ্ৰিয়তা নাথাকে কিন্তু ছাৰ ভেকুলীবিলাক বহুত জনপ্ৰিয় মানে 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 আৰু কি চাই আপুনি হৈছে এজন শিক্ষক সেয়া সকলোৱে জানে আমি হৈছো এজন এজন ছাত্ৰ সেয়াও সকলোৱে জানে কিন্তু আমাৰ গায়কসকলে আমাৰ বিষয়ে আমাৰ ওপৰত কিবা এটা কেতিয়াবা গান গাইছেনে চাই কেতিয়াও তই গোৱা নাই এইটো অৱশ্যে

মই কৈছো যে ছোৱালী মানুহৰ কিয় দাৰী ন জগে লৰা মানুহৰ যে জগে তই হাঁহিয়ে থাকিলি দেখোন তই কি মোৰ হাঁহি আছ যিটো কৈ আছ তই উত্তৰটো দে তই কি ইমানকে হাঁহি আছ অ কলে যা হা কলে যা ছোৱালী মানুহৰ কিয় দায়ী নজকে সেইটো সুধিছো মই উত দে উত দে কথা মই কৈছো তই এটা এটা প্ৰকৃতি নিয়ম মই না উত্তৰ দিলে কলে সুমু জালে লাগে মাৰিব কৈ দা মই নিদু মই নিদু সালা মহা পণ্ডিত মহা পণ্ডিত নে জানো যদি নাই নে জানো কলে হয় কি হাঁহি আছ মানকে কি হাঁহি আছ কি কবা স্যার আপুনি নিজে ভাবি চাওকছন যদি আ সোৱালি মানৰ দাই জগাই দে কেনে কৈ দেখিব মা স্যার আপুনি কল্পনা কৰি চাওকছন এই হব হব মই কৈছো গেট আউট মানুহকৈছ সেয়া ইনচাল্টৰ বিষয়ৰ লগত জড়িত হৈ আছে ইনচাল্ট কৰা নিচিনা লাগিছে গতিকে তই অতি সোনকালে গতিকে বন্ধুসকল কাকো ইনচাল্ট নকৰিব 照样喝。So